নমস্কাৰ আপোনালোক সকলোকে মই মন্টুৱে মোৰ ইউটিউব চেনেল মন্টু স্পেচিয়েললৈ স্বাগতম জনাইছোঁ আৰু আজি আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'। আপুনি যদিহে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব। আজিকালি অসমৰ বা ভাৰতৰ প্ৰায়বোৰ দম্পতীয়ে কোৰ্ট মেৰেজ কৰা দেখা যায়, কিন্তু আপুনি জানেনে যে অসমত প্ৰথম কেতিয়া কোৰ্ট মেৰেজ হৈছিল বা অসমৰ কোনে প্ৰথম কোৰ্ট মেৰেজ কৰাইছিল? আহক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ প্ৰথমখন কোৰ্ট মেৰেজ অৰ্থাৎ অসমৰ প্ৰথমখন ৰেজিষ্টাৰ্ড বিয়া হৈছিল সাহিত্যিক গুণাভিৰাম বৰুৱা আৰু বিষ্ণুপ্ৰিয়া নামৰ এগৰাকী বিধৱাৰ মাজত। তাৰ আগতে কোনেও বিধৱা বিবাহ কৰাবলৈ সাহস কৰা নাছিল আৰু এই বিয়াখন ৰেজিষ্টাৰ্ড হৈছিল 1872 চনত। সাহিত্যিক গুণাভিৰাম বৰুৱা কলকাতাৰ প্ৰেচিডেঞ্চি কলেজত পঢ়া প্ৰথমগৰাকী অসমীয়া আছিল। তেওঁ আনন্দৰাম ঢেকিয়াল ফুকনৰ পত্নী মাহিন্দ্ৰীৰ ভনীয়েক ব্ৰজসুন্দৰীক তেখেতে বিয়া কৰাইছিল আৰু ব্ৰজসুন্দৰী অকাল বিয়োগৰ বাবে তেখেতে পৰৱৰ্তী সময়ত এই মই উল্লেখ কৰা বিষ্ণুপ্ৰিয়া নামৰ মহিলাগৰাকীক বিবাহ কৰাইছিল। সেয়ে আমি বিধৱা বিবাহৰ বাটকটীয়া বুলি ক'লে গুণাভিৰাম বৰুৱাৰ নাম ল'ব লাগিব। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপুনি যদি ফেচবুকত চাইছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।